তোমাতে আদি অনাদি তোমাতে নামর দাগিরে উঠরে তৃষা খাবরি দুহাতর কুমার জাগরি পরখিও যায় নামরি আবেগ বাগর খরি উষাহর গভীর প্রিয়া তোমাতে লিখা জীবনে তুমি যে পপিয়া তরা আকাশর বতির তুমি যে আবরি ধরা ভিতরে মানে আপোনাক বিয়াত ইচ্ছা এটা মোক কৈ আপোনাৰ ঘৰ যাবৰ কাৰণে মই মিলাব পৰা নাই আৰু নেজাৰ লগত কথা পাতি আছিলোঁ কিন্তু আজি তাক চাঞ্চ পাই লগত ফোন মাৰি দিলোঁ গুচি আহিলে সি একদম গাড়ী লেবাৰ কৰে ইয়াতে কৰে এই ৰঞ্জিতে মাতি মাতি গান চান গৈ থাকে বুকুতে লিখা তোরে ঐ নাম সঁচাকে তোক মই ভাল পাওঁ মৰম বুকুত আছে বহুত দিবলে জাননে তোক হবি নে তই সঁচাকৈয়ে জীৱনৰে লগধি মোৰ হে ৰাখিম বুকুত মৰম যাচি থাকিবি চুনু মদি মই ৰজা মোৰ তুমি ধানি হয় আজি বহুত ভাল লাগিছে আৰু বহুত নাৰ্ভাছ হৈ গৈছোঁ জুবিন দাক একদম ওচৰৰ পৰা পায় আৰু জুবিন দাৰ ওচৰত আহি এটা দুটা গানো গালোঁ গাই খুব ভাল লাগিল মানে বহুত ভাল লাগিছে মোৰ আজি মই ধৰক মোৰ ঘৰ পলাগুৰিতে হয় তাৰ পৰা মই পাণ দোকানত বহি আছিলোঁ মোক ঘপকৈ ভিডিঅ' কল কৰি দেখালে অভিজিত হাজৰিকা বুলি কয় তেওঁৰ নাম দেখা পাই মানে মই দোকান থৈ আহি গৈছোঁ আহি পেলাই জুবিন দাৰ ওচৰত আহি ধুনীয়াকৈ জুবিন দাৰ লগত কথা ক'লোঁ জুবিন দাৰ আশীৰ্বাদ ল'লোঁ লৈ পেলাই মই গান দুটামান গালোঁ বহুত ভাল লাগিল মানে হয় জুবিন দাই কৈছে যে মোৰ নতুন গান এটা শুনাইছোঁ জুবিন দাই কৈছে মোৰ জুৰুত বুলি কয় জুৰুত জোনালী তাত ষ্টুডিঅ' আছে তাত আহিবি মই কামখিনি কৰি দিম বুলি কৈছে জুবিন দাই হয় মই জুবিন দাৰ গান খুব ভাল পাওঁ জুবিন দাৰ গান গাওঁ এনেকুৱা মই দাদা হেৰি গাড়ীত কাম কৰোঁ ইটা গাড়ীত লেবাৰ কৰোঁ গাড়ীত কাম কৰি কৰি মই ধৰক গানবোৰ গাই থাকোঁ আৰু